হেল্ল' গাইছ, আপোনালোক সকলোকে মোৰ চেনেল আছামিজ এডুকেশ্যন ব্যক্তিলৈ স্বাগতম জনাইছোঁ। আজি আমি আগতে বিজ্ঞানৰ 1 নম্বৰ 2 নম্বৰ পাঠৰ ইম্পৰ্টেণ্টখিনি আপোনালোকক বাছি দিলোঁ। আজি মই বাছি দিওঁ আপোনালোকক ধাতু আৰু ধাতু 3 নম্বৰ লেচনৰ কোনখিনি আহিব। ইয়াত মাৰ্কছ আহিব টোটেল 7 মাৰ্কছ আহিব, মই দেখা পাইছোঁ 7 মাৰ্কছ আহিব। গতিকে চাওঁচোন আহক ইয়াৰ পৰা কি ইম্পৰ্টেণ্টখিনি চালে আমাৰ লাভ হ'ব। এইখিনি নালাগে, ইয়াত নালাগে, আপোনালোকে এইডোখৰ চাব পাৰে, এইখন চাব পাৰে, 41 পেজৰ এইখন চাব পাৰে। এইখন অকণমান ইম্পৰ্টেণ্ট কথা আছে, তাৰপৰা আমাৰ দেখা নাই ইমানখিনি ইম্পৰ্টেণ্ট। তাৰপৰা আপোনালোকে এইটো চাব পাৰে প্ৰশ্নাৱলী 46 পেজৰ, পেজ নাম্বাৰ 46 পেজৰ 1 নম্বৰটো আৰু 2 নম্বৰ চাব। 1 নম্বৰ আছে ছডিয়াম ধাতু কিয় কেচ এন তেলত দুবাৰ ৰখা, 2 নম্বৰ আছে তলত ক্ৰিয়াবিলাক ৰাসায়নিক সমীকৰণত লিখা। 1 নম্বৰ 2 নম্বৰ এটা চাব আপোনালোকে, এটা ইম্পৰ্টেণ্ট। তাৰপৰা 49 পেজৰ প্ৰশ্নাৱলী 1 নম্বৰ 1-2 ছডিয়াম অক্সিজেন আৰু মেগনেচিয়ামৰ ইলেক্ট্ৰনবিন্দু গঠন লিখা, এইকেইটা আহে, ইয়াৰ এটা চাব। তাৰপৰা এইটো যিটো ধাতু শোধন প্ৰক্ৰিয়া, বিদ্যুৎ পৰিশোধন পদ্ধতি, কপাৰ বিদ্যুৎ পৰিশোধন পদ্ধতিটো আহে, সেইটো চাব। তাৰপৰা ক্ষয়ভৱনৰ ওপৰত আহে, ক্ষয়ভৱনটো চাব, টপিক দুটা চাব এটা। আৰু ইয়াৰ 53 1 আৰু 2-2 মণিক আকুৱা খনিজ মনিত্ব আৰু 2-2 1 আৰু 2-2 সেইবাবে। তাৰপৰা অনুশীলনী শ্বৰ্টকেইটা 1, 2, 3, 4 4টা চাব পাৰে, শ্বৰ্টখিনি আহি পাৰে অনুশীলনী 4টা। তাৰপৰা আৰু আপোনালোকে এই 9 নম্বৰটো চাব, 9 নম্বৰটো প্ৰত্যক্ষ 9 নম্বৰটো। তাৰপৰা এইটো ৰাসায়নিক ধৰ্মৰ ভিত্তিত ধাতু আৰু পাৰ্থক্য লিখা, এইটো আৰু বেলেগ চাবলৈ ইমান কাৰণ ৰখোৱাকেইটা আপোনালোকে চাব পাৰে, কিন্তু ইমান ইম্পৰ্টেণ্ট নহয়। গতিকে মই ইম্পৰ্টেণ্টৰ পৰা বাছি দিলোঁ, এইটো লেচনত ইমানখিনি ইম্পৰ্টেণ্ট আছিল। নেক্সট আমি কথা পাতিম লেচন নম্বৰ 4 কাৰ্বন আৰু তাৰ যৌগৰ বিষয়ে। গতিকে আজিলৈ এইটো ভিডিঅ' ইমানতে হ'ল। যদি এই ভিডিঅ'টো চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। জয় হিন্দ, জয় অসম।